বসুন্ধৰা 2.0 আঁচনিৰ মাচুলৰ নামত অসম চৰকাৰে সংগ্ৰহ কৰে প্ৰায় 100 কোটি ভূমি পট্টনৰ নামত অসমত সৰ্বমুঠ আবেদন 13.39 লাখৰ ইয়াৰে চৰকাৰে পট্টা দিবলৈ সাজু হৈছে মাথু 66,000 পৰিয়ালকহে এক কথাত মিছন বসুন্ধৰা 75% আবেদনী ভিন্ন অজুহাতত খাৰিজ চৰকাৰৰ মুখ্যমন্ত্ৰীৰ সপোনৰ আঁচনিত প্ৰবঞ্চনাৰ বলি অসমৰ লক্ষ লক্ষ খিলঞ্জীয়া পৰিয়াল মিছন বসুন্ধৰাত সংখ্যালঘু লোকৰ নাম হুৰা হুৰে বাদ পৰাৰ অভিযোগ ইয়াকে লৈ এতিয়া ক্ষোভ প্ৰকাশ দীৰ্ঘদিনে ভূমি অধিকাৰৰ সৈতে যুঁজ দিয়া ভূমি সংগ্ৰাম সমিতি অসমৰ নেতৃত্বৰ চৰকাৰখন এটা ধাপ্পা বাজি চৰকাৰ তেওঁলোকে এটা নাভূত নাচুত এটা প্লেন বনাই দিয়ে খালি তেওঁলোকে মিডিয়াৰ শিৰোনামা দখল কৰে এতিয়া এই যিটো বসুন্ধৰা 2.0 যিটো কৰিছিলে অসমৰ প্ৰায় 20 লক্ষ মানুহে আবেদন কৰিলে যোগেন মোহনে ক'লে যে গুৱাহাটীৰ 18খন পাহাৰত 85,000 মানুহ মাটিৰ পত্তা নিদিয়ে এতিয়া এই 18খন পাহাৰৰে 85,000 মানুহ যদি ব্লেকমেইলিং কৰিলে মিউনিচিপালিটি ইলেকশ্যনত মুখ্যমন্ত্ৰী মানুহক ব্লেকমেইলিং কৰিছে মিছন বসুন্ধৰা 2.0 আঁচনিৰ অধীনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সাধাৰণ চৰকাৰী আৰু চিলিং চৰকাৰী ভূমি দখলত থকা খিলঞ্জীয়া অসমীয়া ভূমি পত্তা দিয়াৰ কথা কৈছিল কিন্তু কাৰ্যত অসমৰ মুখ্যমন্ত্ৰীয়ে বিজেপিৰ নিৰ্বাচনী মূল প্ৰতিশ্ৰুতিকে আজি এক ভেকু ভাওনালৈ ৰূপান্তৰ কৰিলে চৰকাৰী প্ৰতাৰণাৰ বিৰুদ্ধে সবল আন্দোলনৰ হুংকাৰ ভূমি অধিকাৰ সমিতিৰ 1 নৱেম্বৰৰ পৰা গুৱাহাটীৰ পাহাৰে পাহাৰে ৰাইজমেল অনুষ্ঠিত কৰিব ভূমি অধিকাৰ সংগ্ৰাম সমিতি অসমে 4 লক্ষ মানুহৰ ভোট আমি এই চৰকাৰখনক বৰ্জন কৰিব লাগিব নৱেম্বৰৰ 1 তাৰিখৰ পৰা 18খন পাহাৰে পাহাৰে ৰাইজমেল কাৰ্যসূচী আমি ঘোষণা কৰিছোঁ এই যিটো মিছলীয়া চৰকাৰ হিমন্ত বিশ্ব শৰ্মাৰ যিটো ফাঁকিবাজ যিটো থাপ্পাবাজি এই থাপ্পাবাজিৰ কিমান দিন চলিব দক্ষিণ চালমাৰা কওক বা হজাইতে কওক যিবিলাক ধৰ্মীয় সংখ্যালঘু মানুহ কমপ্লিটকৈ এখনো নাই চব কেঞ্চেল কৰিছে ইপিনে বিজেপি চৰকাৰৰ অভিলাষী এই আঁচনিক মুখ্যমন্ত্ৰীৰ বিগ ফ্লপ শ্ব আখ্যা দিলে অখিল গগৈয়ে চৰকাৰলৈ অখিলৰ প্ৰশ্ন মিছন বসুন্ধৰা 2.0 ৰহস্যজনকভাৱে কিয় বাদ দিলে ৰাজ্যৰ হাজাৰ হাজাৰ থলুৱা মুছলমানক মূলত এইটো প্ৰশাসনত পৰিণত হৈছে বুলি আমি ক'ব পাৰোঁ আবেদনৰ সংখ্যা 13 লাখতকৈ বেছি কিন্তু তাৰ কেৱল যদি 66,000 মানুহকহে বা মাটিৰ অধিকাৰ দিবলৈ কাৰণে যদি চৰকাৰে সিদ্ধান্ত লয় তেতিয়াহ'লে সেইটোতো আপোনাৰ 13 লাখৰ 66,000 হ'লে এইটোতো আপোনাৰ 10%ও নহয় তেতিয়াহ'লে মিছন বসুন্ধৰা কৰি আপোনাৰ জাতি মাতৃ ভেটিৰ কথা কোৱাৰ অৰ্থ কি আছে দুৰ্ভাগ্যজনকভাৱে এই গোটেই মিছন বসুন্ধৰা এই গোটেই আঁচনিটো এটা সাম্প্ৰদায়িক আঁচনিত পৰিণত কৰি পেলাইছে চৰকাৰখনে আমাৰ শিৱসাগৰত আপোনালোকে সকলোৱে জানে যে অসমৰ খিলঞ্জীয়া মুছলমান লোকসকলে খিলঞ্জীয়া মুছলমান লোকসকলে বসবাস কৰে কিন্তু দিছপুৰৰ পৰা নিৰ্দেশ দি দিয়া হৈছে যে মুছলমান মানুহক মাতি দিব নালাগে এই লৈ প্ৰতিক্ৰিয়া আন সংখ্যালঘু ৰাজনৈতিক নেতাৰো বসুন্ধৰা ভাৱত যথেষ্ট পৰিমাণত সংখ্যালঘু মানুহ গৈছে এইটো মোৰ ইনফৰ্মেশ্যন আছে কিন্তু এইটো কিয় কৰিছে এইটো এটা ষড়যন্ত্ৰ দেখিছে যে বসুন্ধৰা 2 যদি 18 লক্ষ মানুহৰ কাৰণে এপ্লাই হৈছে 18 লক্ষ মানুহৰ ভিতৰত হয়তো তাত মাত্ৰ 17 লক্ষই সংখ্যালঘু মানুহ হ'ব পাৰে ভূমি পাত্তা দিব বুলি কৈছিলে আজি সেইটো এটা ভেকু ভাওনাত পৰিণত হৈছে লাখ লাখ মানুহৰ আবেদন খাৰিজ কৰা হৈছে আজি সংখ্যালঘু জনসাধাৰণৰ এই অসমীয়াসকলক কিহৰ কাৰণে ভূমি অধিকাৰৰ পৰা বঞ্চিত কৰা হৈছে অসমত এতিয়া এজন ব্যক্তিৰ চৰকাৰ চলি আছে মুখ্যমন্ত্ৰীক তীব্ৰ কটাক্ষ অখিলৰ অসমখন চলাই আছে অকল এজন মানুহে আমিতো সকলোৱে জানো গতিকে বেলেগ কথাটো কৈ থাকি লাভ নাই মা অসমখন চলাই আছে অকল এজন মানুহে মন্ত্ৰীও এজন মুখ্যমন্ত্ৰীও এজন বিধায়কো এজন অফিচাৰো এজন সেই মানুহজনৰ নামেই হ'ল হিমন্ত বিশ্ব শৰ্মা কথা আছিল নৱেম্বৰতে ভূমিৰ অধিকাৰ লাভ কৰিব অসমৰ লক্ষ লক্ষ খিলঞ্জীয়া লোকে কিন্তু কাৰ্যত চৰকাৰী আঁচনিত অনলাইনত ভূমিৰ অধিকাৰৰ বাবে চৰকাৰক আবেদন কৰি সময়ৰ গাঁঠিৰ ধন সকলো হেৰুৱাব লগা হ'ল বহুতো খিলঞ্জীয়া অসমীয়াই লক্ষণীয়ভাৱে দক্ষিণ শালমৰাত বসুন্ধৰা 2.0 সকলো আবেদন খাৰিজ কৰিছে ৰাজহ বিভাগে অন্যহাতে ধুবুৰী বৰপেটা আৰু নলবাৰী জিলাত এই পৰ্যন্ত কাকো নতুনকৈ ভূমি পত্তা দিয়া নাই সমগ্ৰ ৰাজ্যত এতিয়াও চৰকাৰৰ বিবেচনাধীন 2.75 লাখ আবেদন অৱশ্যে এজনো ৰাইটিক মাটিৰ মালিকী চৰ্ত দিবলৈ সন্মত হোৱা নাই চৰকাৰ
অবশ্যে ইয়াৰ মাজতে সংৰক্ষিত চৰণীয় ভূমিত অৰ্থাৎ ভিজিআৰ পিজিআৰ কাকু ভূমিৰ অধিকাৰ নিদিয়াৰ সিদ্ধান্তক আদৰণি জনাইছে সচেতন নাগৰিকে। ভিডিঅ' জাৰ্নেলিষ্ট দিলীপ গগৈৰ সহযোগত ভাস্কৰ জ্যোতি শৰ্মা, ৰিপৰ্ট, প্ৰাগ নিউজ।